सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ। आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ। कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। APSC কেলেংকাৰীত জড়িত থকা কোনো লোককে ৰেহাই দিয়া নহ'ব। পুৰীত জগন্নাথ মন্দিৰ দৰ্শন কৰা সময়ত এই মন্তব্য কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। অধ্যক্ষ ৰাকেশ পালে জেল খালে, আন সকলো হাৰি নাযায়। ভূমি জালিয়াতিত জড়িত অধিবক্তা মইনুল হকৰ বাহন জব্দ চাইবাৰ সেলৰ। 5 দিন পূৰ্বে গ্ৰেপ্তাৰ কৰা অধিবক্তা জনৰ পৰা জব্দ হৈছে ইনোভা ক্ৰিষ্টা গাড়ী। ঘটনা সন্দৰ্ভত শনিবাৰে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এজন লাট মণ্ডল। মহানগৰীৰ ভাড়া ঘৰত চিপ্লো অৱস্থাত উদ্ধাৰ হৈছে এগৰাকী যুৱতীৰ মৃতদেহ। হেংৰাবাৰী অমৃত উদ্যানৰ সন্মুখৰ হাউস নম্বৰ ৩ত উদ্ধাৰ হৈছে অনুষ্কা শইকীয়া নামৰ যুৱতীগৰাকীৰ মৃতদেহ। হত্যা নে আত্মহত্যা, ৰহস্যৰ আৱৰ্তত সমগ্ৰ ঘটনা। নৱগঠিত কাজিৰঙা সংসদীয় সমষ্টিৰ প্ৰাৰ্থী হ'ব খোজে ভূপেন বৰা, নিজে বিচৰা সমষ্টি পাব গৌৰৱ গগৈয়ে। কংগ্ৰেছৰ অন্তকন্দলৰ বাতৰি নস্বাত প্ৰদ্যুৎ বৰদলৈ। উত্তৰকাশী সুৰংগত আবদ্ধ ৪১গৰাকী শ্ৰমিকৰ উদ্ধাৰ অভিযান পুনৰ আৰম্ভ। ভাৰ্টিকেল ড্ৰিলিঙৰ কাম আৰম্ভ হৈছে। টানেলৰ ওপৰৰ পাহাৰত নষ্ট হোৱা অগাৰ মেচিন কাটি উলিওৱা হ'লে আৰম্ভ হ'ব মেনুৱেল ড্ৰিলিঙৰ কাম। গোৱালপাৰা আৰু চামগুৰি ৬ আৰক্ষী বিষয়াক ৰিজাৰ্ভ ক্ল'জ। জুৱাৰীৰ পৰা ধন দাবী কৰি চকী হেৰুৱালে গোৱালপাৰা ৪ আৰক্ষীয়ে, চামগুৰিতো ২ আৰক্ষী বিষয়াই হেৰুৱালে চকী। আজিৰে পৰা আৰম্ভ হ'ল ৰাসলীলা। নলবাৰী হৰি মন্দিৰত ৰাসোৎসৱৰ ১৩-দিনীয়া কাৰ্যসূচী। সত্ৰনগৰী, মাজুলী, বৰপেটাৰ লগতে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে ৰাসোৎসৱৰ উত্তপ্ত পৰিৱেশ। মঙলদৈ গধিয়াপাৰা গাঁৱত পালন কৰা হৈছে মৌ খেদাৰ উৎসৱ। স্থানীয় লোকসকলে ঘৰে ঘৰে গৈ মৌ খেদাৰ গীত গাই পালন কৰিছে মৌ খেদাৰ উৎসৱ। আঘোণ মাহৰ পূৰ্ণিমাৰ দিনটোত পালন কৰা হয় এই উৎসৱ। আঘোণ মাহত অনুষ্ঠিত মহোহো উৎসৱত গাঁৱৰ গৰখীয়া আৰু চেমনীয়া ল'ৰাবোৰে আনন্দেৰে পালন কৰে। এই মুহূৰ্তত আৰু অধিক জনাব আমাক দেখুৱাব আমাৰ সাংবাদিক নৱজ্যোতি মহন্তই। আজি আঘোণৰ পূৰ্ণিমা আৰু দেখিবলৈ পোৱা গৈছে মঙলদৈত পালন কৰা হৈছে মহোহো খুন্দা উৎসৱ আৰু ঘৰে ঘৰে মহোহো খুন্দা উৎসৱ পালন কৰিছে গাঁৱৰ ৰাইজে। দেখুৱাইছোঁ মঙলদৈৰ দৃশ্য। আমি যিহেতু আঘোণৰ পূৰ্ণিমা আৰু আঘোণৰ পূৰ্ণিমাৰ নিশা এই ধৰণে মহোহো খুন্দা তেওঁলোকে পালন কৰিছে। আমি মহোহো মাজলৈ গৈছোঁ। জমে মানুহৰ টানা টানি, হাসি হল হুচি হল, মহেদার সময় হল, মহেদি পামকে টেপৰ পৰাই আনে দিম, কলপাতত দিয়া নুন জালুক ওলাই আহিল কলা ভালুক, আ ভালুকে আৰে খেৰত নাচি যাওঁ ৰে, খেৰত নাচি পাবে কে, পুই নাখাই খাবে কে, আমার ভালুক অকৰা ভাত নাখাই জকৰা, আমার ভালুক অকৰা ভাত আমি কথা বলার চেষ্টা কৰিম। আচলতে হেৰাই যাব ধৰা কৃষ্টি ধৰি ৰাখিবলৈ চেষ্টা কৰিছে তেওঁলোকে। হয় হয়, আমি দৰঙী কলা কৃষ্টিৰ এইটো এটা বৰ উৎকৃষ্ট নিৰ্ধাৰী মহকুণ্ডাটো আঘোণৰ পূৰ্ণিমাহত এই মহকুণ্ডা গীতটো প্ৰদৰ্শন কৰে। আমি শিপাঝাৰৰ কৃষ্টি সংস্কৃতিৰ পৰা এই অনুষ্ঠানটো আমি আগবঢ়াই আনিছোঁ। গতিকে আমাৰ যি মহ খেদা মহ অসূয়া শক্তি এইবিলাক দূৰ কৰিবৰ কাৰণে আমি তেখেতসকলক আমন্ত্ৰণ কৰি আনিছোঁ। আমাৰ পৰিয়ালৰ লগতে এই অঞ্চলৰ সকলোৰে এই হেৰিৰ পৰা মহ দাহ পোক পতংগ এইবিলাক দূৰ হওক, এইটো এটা পৰম্পৰা আমাৰ সকলোৱে বিশ্বাস কৰে আৰু সেই পৰম্পৰাটো আমি ধৰি ৰাখিবলৈ হেৰাই যাব ধৰিছে কৃষ্টিসমূহ। হয়, আচলতে হেৰাই যাব ধৰিছে কৃষ্টি। হয়, এই হেৰাই যাব খোজা কৃষ্টিসমূহ এটা উদঘাটন কৰিব ওলাইছে, এওঁলোকক আমি ধন্যবাদ যাচিছোঁ। নিশ্চয়কৈ আচলতে হেৰাই যাব ধৰা কৃষ্টি তেওঁলোকে ধৰি ৰাখিবৰ কাৰণে চেষ্টা কৰিছোঁ। আমি পুনৰ কৈছোঁ কথা পাতিবলৈ চেষ্টা কৰিম। হেৰাই যাব ধৰা কৃষ্টি আপোনালোকে পৰিৱেশন কৰিছে আৰু আচলতে আঘোণৰ পূৰ্ণিমা আজি। হয়, আঘোণৰ পূৰ্ণিমা এই আপুৰুগীয়া সংগত মহখুন্দাটো আমাৰ দৰঙত মহখুন্দা বুলি কয়, এই লোৱাৰত মহখেৰা গীত বুলি কয়। মানে কৃষক সজা বনোৱাখিনিয়ে লোককৃষ্টি পৰিৱেশন কৰি মানে গৃহস্থক আশীৰ্বাদ দিয়ে। আজিৰ পৰা মহ মাখি নাইকিয়া হ'ব বুলি পৰম্পৰা আছে, গতিকে আমি সকলো ৰাইজক আৰু গৃহস্থক আশীৰ্বাদ দিবলৈ আমি আহিছোঁ। চিপাঝাৰৰ পৰা আহিছোঁ, আমাৰ দাৰম নাঙলী আৰু মহখুন্দা গোষ্ঠী। ক'ত ক'ত এই ধৰণে আজি আমাৰ মঙলদৈত আছে আজি প্ৰগ্ৰেমটো। অহাকালি আমি ব্যাসপাৰা, বুঢ়ীচৌকা, চেঙেলীয়া এনেকৈ আমাৰ আচলতে জিলাখনৰ বিভিন্ন প্ৰান্তত ধন্যবাদ জনাইছোঁ। আৰু কৈছোঁ যে আজি যিহেতু আঘোণৰ পূৰ্ণিমা আৰু আঘোণৰ পূৰ্ণিমাৰ নিশা আচলতে মহখুন্দা উৎসৱ পালন কৰে আৰু যি কৃষক ৰাইজৰ যি পৰম্পৰা এই পৰম্পৰা অক্ষুণ্ণ ৰাখি চিপাঝৰৰ যি দলটোৱে ঘৰে ঘৰে পৰিৱেশন কৰিছে মহখুন্দা। দবকা ডিফু সংযোগী ৩৬ নং ৰাষ্ট্ৰীয় ঘাইপথত পথ দুৰ্ঘটনা। অচিনাক্ত বাহনৰ খুন্দাত তাজউদ্দিন নামৰ এজন যুৱকৰ মৃত্যু হৈছে। খোজকাঢ়ি গৈ থকা অৱস্থাতে যুৱকজনক খুলিয়াই বাহনখনে পলায়ন কৰে। দুৰ্ঘটনা সংঘটিত কৰা বাহনৰ সন্ধানত আৰক্ষী অভিযান আৰম্ভ কৰিছে। পুনৰ এবাৰ কৈছোঁ, দবকা ডিফু সংযোগী ৩৬ নং ৰাষ্ট্ৰীয় ঘাইপথত পথ দুৰ্ঘটনা সংঘটিত হৈছে। অচিনাক্ত বাহনৰ খুন্দাত তাজউদ্দিন নামৰ এজন যুৱকৰ মৃত্যু হৈছে। খোজকাঢ়ি গৈ থকা অৱস্থাতে যুৱকজনক খুন্দিয়াই বাহনখনে পলায়ন কৰিছে। দুৰ্ঘটনা সংঘটিত কৰা বাহনৰ সন্ধানত আৰক্ষী অভিযান এজন লোকক খুন্দিয়াই কিতাতে নিহত কৰি থৈ গৈছে, পলায়ন কৰিছে গাড়ীখন। আৰু আমি ৰাইজে সন্দেহ কৰিছোঁ যে চালকজনে নিশ্চয় কিবা ঘূৰাপন কৰিছে, গতিকে নিয়ন্ত্ৰণ হেৰুৱাই একদম ৰাস্তাৰ মাজতো নহয় ৰাস্তাৰ কাষত মাৰি থৈ গৈছে। ইয়াত দুজন মানুহ আছে, স্থানীয় তেখেতসকলে দেখা পাইছে, প্ৰত্যক্ষভাৱে ৰখি আছে। গতিকে আমি বুজাই জিলা প্ৰশাসনক আমি দাবী জনাইছোঁ যে অতি শীঘ্ৰে এই বিষয়টো তদন্তকৰ্মে বিহিত ব্যৱস্থা ল'ব লাগে। যেতিয়া গাড়ীখন পিছত নামাতে আহিছে তেতিয়া মানে কম অলপ টকাৰ ভিতৰত মানে গাড়ীটো পিক আপ দিছে, তেতিয়া শব্দ এটা কৰিছে, তেতিয়া সময় আহি পাইছে, মানুহটো ইয়াতে পৰি আছে, গাড়ীখন খেতি গৈছে অলপ জেগা বুলেট লৈ পেলাই। গাড়ীখন বহুত স্পীড আছে। গাড়ীখন ক'ৰ পৰা কোনফালে গৈছে? হোৱাইট কালাৰ ইফালে দবকাৰ পৰা নেবকাৰ ফালে গৈছে, হোৱাইট কালাৰ চেফটি। নামনি অসমৰ একমাত্ৰ বিমানবন্দৰ ৰূপসীৰ পৰা বিমান সেৱা বন্ধ। ৭ নৱেম্বৰৰ পৰা বন্ধ ৰূপসীৰ পৰা কলিকতা গুৱাহাটী ফ্লাইবিগ যাত্ৰীবাহী বিমান পৰিষেৱা। ATR তথা ৰাজ্য চৰকাৰ কিন্তু নীৰৱ। পুনৰ পৰিত্যক্ত হৈ পৰিব নেকি ৰূপসী বিমানবন্দৰ? বিগত ২০ দিনে ৰূপসীৰে চলাচল কৰা নাই কোনো বিমান। এয়াৰপৰ্ট অথৰিটি অফ ইণ্ডিয়া কৰ্তৃপক্ষৰ হাততো নাই কোনো তথ্য। নাজানে কেতিয়াৰ পৰা পুনৰ আৰম্ভ হ'ব বিমান সেৱা। কোটি কোটি টকা ব্যয়েৰে চৰকাৰে নিৰ্মাণ কৰা ৰূপসী বিমানবন্দৰ পুনৰ পৰিত্যক্ত হৈ পৰিছে। বিগত প্ৰায় ২০ দিনে গুৱাহাটী ৰূপসী কলকাতা বায়ুপথত বিমানৰ চলাচল বন্ধ হৈ থকাৰ অন্তৰালৰ প্ৰকৃত কাৰণ চৰকাৰে এতিয়ালৈকে আনুষ্ঠানিকভাৱে প্ৰকাশ কৰা নাই। তাকে লৈ ক্ষুব্ধ হৈ উঠিছে অঞ্চলবাসী। মানুহে ইমান এটা পুৰণি আশা আছিলে, সেইটো মানে পূৰ্ণ হ'ল, চবে ভাল পাইছিলে। ইয়াৰ পৰা ইমান এটা সুবিধা হ'ল কলকাতা আৰু গুৱাহাটী যোৱাৰ কাৰণে। ২.৫ বছৰ চলাৰ পিছত হঠাৎকৈ ২০ দিন আগৰ পৰা চাৰ্ভিছটো বন্ধ হৈ গ'ল। কিয় হ'ল, কেলেই হ'ল, আজিলৈ আমি গম নাপালোঁ। এয়াৰপৰ্ট অথৰিটি অফ ইণ্ডিয়া কৰ্তৃপক্ষৰ হাততো নাই কোনো তথ্য। নাজানে কেতিয়াৰ পৰা পুনৰ আৰম্ভ হ'ব বিমান সেৱা। ফ্লাইবিগে যাৰ পৰা বিমানবিলাক আনিছিল সেই চুক্তিলৈ কিবা গোলমাল হৈছে আৰু সেই চুক্তিখন বোধহয় ৰদ কৰা হৈছে। গুৱাহাটী বিমান ঘৰৰ পৰাও যিবিলাক চলিছিলে উড়ান ফ্লাইট বুলি কয়, মানে অসম চৰকাৰে সেই ৰুটবিলাক ডেভেলপ কৰি পেলাই এটা এয়াৰলাইনছক চলাবলৈ দিয়ে। গতিকে তেওঁলোকে এতিয়া চলাব পৰা নাই, কিন্তু আমাক এয়াৰপৰ্টত খবৰ দিছে যে তেওঁলোকে বেলেগ ঠাইৰ পৰা বিমান অনাৰ চেষ্টা কৰিছে আৰু আনি পেলাই চলাব। কিন্তু তথাপিও চলালে এবাৰ যিহেতু এনেকুৱা এবাৰ সাপে খালে কেঁচু লৈ হয় বুলি যে কয়, গতিকে কিমান ৰিলায়েবল হ'ব আমি নাজানো। ভাৰতীয় বিমানবন্দৰ প্ৰাধিকৰণৰ সৈতে হোৱা চুক্তিমৰ্মে ২০২১ বৰ্ষৰ ৭ মাৰ্চৰ পৰা ৩ বছৰলৈ ফ্লাইবিগ নামৰ বিমান পৰিবহণ সন্থাৰ বিমান চলাচল কৰাৰ কথা। প্ৰথম অৱস্থাত ফ্লাইবিগৰ ৭২ আসনৰ ATR ৭২ বিমান সপ্তাহত ৩ দিনকৈ চলিছিল। রূপসী হৈ গুৱাহাটীৰ পৰা কলকাতা আৰু কলকাতাৰ পৰা রূপসী হৈ গুৱাহাটীলৈ আগবঢ়াইছিল বিমান সেৱা। পৰৱৰ্তী সময়ত যাত্ৰীৰ চাহিদা বৃদ্ধি পোৱাত বিমানৰ চলাচল সপ্তাহত ৬ দিনলৈ বৃদ্ধি কৰা হৈছিল। এটা অসম চৰকাৰে ইনিচিয়েট কৰি কৰা কাম, সেইটো নোহোৱা হোৱাত আমাৰ বেয়া লাগিছে। অসম চৰকাৰৰ বিষয়ববীয়াসকলৰ লগতো মোৰ কথা হৈছে আৰু অতি সোনকালে সেইটো আকৌ আৰম্ভ হ'ব। হয়তো ফ্লাইবিগ নহ'বও পাৰে, কিন্তু সেইটো আকৌ আৰম্ভ হ'ব। কিন্তু রূপসী বিমানবন্দরটো একাংশৰ বাবে গুৰুত্বপূৰ্ণ হৈ উঠাৰ সময়তেই হঠাতে রূপসীৰ পৰা চৰকাৰী ৰাজসাহায্যযুক্ত ফ্লাইবিগৰ বিমান সেৱা বন্ধ হৈ পৰাৰ পিছতেই ৰাজ্য চৰকাৰৰ লগতে BTC কৰ্তৃপক্ষই নীৰৱতাহে অৱলম্বন কৰিছে। कल को कोई पेशेंट हो उसको लेकर के जाने में भी काफ़ी दिक्कत होती है, तो हम लोग यही रिक्वेस्ट करते हैं कि इस फ्लाइट को खूब जल्दी से जल्दी चालू किया जाए। इतना दिन जा रही थी, खूब अच्छा लगा, खूब खुशी हुई, किंतु अब नहीं जा रह पाए। कोई कनेक्टिविटी नहीं रहती है कोई एयरपोर्ट की, बहुत असुविधा हो रही है। हम ये चाहते हैं जल्दी से जल्दी चालू हो। এইটো আমি সিনিয়র সিটিজেন বিশেষকৈ ৰোগীসকলৰ কাৰণে অতি প্ৰয়োজন, অনতি পলমে এইটো যাতে আপোনালোকে পুনৰ চালু কৰে। কলিয়াবৰৰ পৰা দিবাকৰৰ সহযোগত ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট, নিউজ ১৮ অসম নৰ্থ ইষ্ট। খবৰ আৰু আছে সময়বিৰতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ। आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ। कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। उत्तर गुवाहाटी गौरीपुर आरक्षी चौकीर सन्मुखत एक भयंकर पथ दुर्घटना संघटित होइसे। नियंत्रण हेरुवा एखन बाइके खुंदियाले 4 चकिया वाहन। दुर्घटनात गुरुतरभावे आहत बाइक आरोही। आहत युवकजनक चिकित्सालयत भर्ती करा होइसे। ए मुहूर्तत पुनरबार जनाइছো এটা ব্রেকিং নিউজ। उत्तर गुवाहाटी गौरीपुर आरक्षी चौकीर सन्मुखत भयंकर पथ दुर्घटना। नियंत्रण हेरुवा एखन बाइके खुंदियाले 4 चकिया वाहन। दुर्घटनात गुरुतरभावे आहत होइसे बाइक आरोही। आहत युवकजनक चिकित्सालयत भर्ती करा होइसे। এটা শব্দ শুনিছিলো, ধমকে শব্দ শুনি মই দৌৰি ওলাই আহিলোঁ। মানে এজন পৰি আছে হেলমেট পিন্ধি, এজনে মানে হেলমেটটো খুলি আছিলে। তেতিয়া আমি আকৌ ধৰি পিনে উঠাই দিলোঁ আৰু গাড়ীখনত। ধৰাজনৰ অৱস্থাটো অলপ সংকটজনক, চাগে মূৰত দুখ পাইছে আৰু। আহি পেলাই এইখিনিতে স্পীড ব্ৰেকাৰ, 4টা 5টা একেলগে স্পীড ব্ৰেকাৰ। তো আমি কি শ্ল' কৰিব লগা হ'ল। তাৰপিছত 2টা ল'ৰা পালচাৰ বাইক হয়, 2টাই শুনা পোৱা মতে মদ খাই আহিছিল। আহি ইমান দূৰত খুন্দাইছে, আমাৰ গাড়ী চিটকাই দিছে অলৰেডি। আমিতো অলপমান শ্ল' কৰিব লগা হৈছিল, শ্ল' কৰিছিলোঁ আমি, কাৰণ আমাৰ আগতো গাড়ী আছিল। সেই হিচাপত আহি পেলাই ছাডেনলি মাৰিলে ধাম কৰি। আমি চালোঁ কি হ'ল, কাষেদি ল'ৰা উৰি গ'ল। পিছত শুনা পোৱা মতে আমাৰ আৰু 2জনমান কাষত একেলগে গাড়ী আহি আছিল। সিহঁতে কৈছে কি অলৰেডি ল'ৰা 2টাই পাগলামি কৰি আহি আছে বাইকত। তো আহি পেলাই সেই আৰু বস্তুবোৰ আহি ডাইৰেক্ট খুন্দাই দিল। সেইটোৱে আৰু প্ৰব্লেম হ'ল এতিয়া। শিৱসাগৰ শুকানপুখুৰীত বৰশী বোৱা প্ৰতিযোগিতাত উত্তপ্ত পৰিস্থিতি। বৰশী নোবোৱাকৈ প্ৰথম আৰু দ্বিতীয় পুৰস্কাৰ পোৱাক লৈ উত্তেজনা। ২২০০ টকাকৈ যোগদান মাচুল দি ২০০ৰো অধিক প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিছিল। বৰশী নোবোৱাকৈ লোকে বাহিৰৰ পৰা ডাঙৰ মাছ আনি প্ৰথম দ্বিতীয় পুৰস্কাৰ লাভ কৰাৰ অভিযোগ উত্থাপিত হৈছে। ব্ৰহ্মপুত্ৰ ফিচিং গ্ৰুপে অনুষ্ঠিত কৰিছিল প্ৰতিযোগিতা। প্ৰথম পুৰস্কাৰ 2 লাখ টকা, দ্বিতীয় পুৰস্কাৰ 1.5 লাখ টকা ধাৰ্য কৰিছিল অভিযুক্তসকলে। আমি এটা ঘোষণা কৰিছিলো যদি কোনো প্ৰতিযোগীয়ে এটা বৰশীৰ লগত দুটা বৰশী আনিছে আমি উৎসৱ কৰি আছিলো আৰু বৰশী নোবোৱাকৈ কোনো লোকে পুৰস্কাৰ লৈছে তাকে লৈ উদ্যোক্তাসকলৰ বিৰুদ্ধে খুব উজাৰিছে যিসকল প্ৰতিযোগী আছিল তেওঁলোকে তেওঁলোকৰ এই অভিযোগ কিমান সত্য সেয়া পাছত জানিব পৰা যাব কিন্তু তথাপিতো তেওঁলোকে অভিযোগ আনিছে হয়তো তেওঁলোকে যি অভিযোগ আনিছে তেওঁলোকে প্ৰমাণ সহায় আনিছে কাৰণ তেওঁলোকে কৈছে যে বাহিৰৰ পৰা মাছ লৈ আহিছে গতিকে সেই যি মাছ তেওঁলোকে ধৰি পুৰস্কাৰ লাভ কৰিছে সেয়া ইয়াত ধৰা মাছ নহয় গতিকে তেওঁলোকে বাহিৰৰ পৰা মাছ আনি তেওঁলোকে এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছে আৰু ইফালে যিহেতু ২২০০ টকা দি ইয়াত প্ৰতিযোগীসকলে অংশগ্ৰহণ কৰিছে গতিকে তেওঁলোকে তাকে লৈ তেওঁলোক ক্ষুণ্ণ হৈ পৰিছে যে আমি যিহেতু ইয়াত বৰশী বাই মাছ পাইছোঁ গতিকে কোনো লোকে বাহিৰৰ পৰা মাছ কিনি আনি এই যি প্ৰতিযোগিতা পতা হৈছে এই প্ৰতিযোগিতাত তেওঁলোকে পুৰস্কাৰ পাইছে সেয়া আমি মানি নলওঁ গতিকে তাকে লৈ উদ্যোক্তাসকলৰ সৈতে তেওঁলোকৰ তৰ্কাতৰ্কি লাগিছে আৰু ইতিমধ্যে আমি কৈছোঁৱে যে এই বৰশী বোৱা প্ৰতিযোগিতাৰ যি পুৰস্কাৰ সেই পুৰস্কাৰো কিন্তু যথেষ্ট ২ লাখ টকাৰ পুৰস্কাৰ আছে ইয়াত ১.৫ লাখ টকাৰ পুৰস্কাৰ আছে গতিকে তাত বিভিন্নজনে অভিযোগ আনিছে যে সেই মাছসমূহ যিবোৰ ডাঙৰ ডাঙৰ মাছ অনা হৈছে যোনে যোনে এই পুৰস্কাৰ লাভ কৰিছে তেওঁলোকে এই মাছ প্ৰকৃততে ইয়াত বৰশী বাই নহয় তেওঁলোকে বাহিৰৰ পৰাহে আনিছে আৰু বাহিৰৰ পৰা আনিহে তেওঁলোকে এই মাছ লৈ তেওঁলোকে এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি পুৰস্কাৰ লাভ কৰিছে হামাস ইজৰাইলৰ যুদ্ধবিৰতিৰ আজি হৈছে তৃতীয়টো দিন চাৰিদিনীয়া যুদ্ধবিৰতি অন্ত পৰাৰ পিছতে পুনৰ আক্ৰমণ কৰি হামাছক নিক্ষেপ কৰাৰ হুংকাৰ চৰ্ত অনুসৰি হামাছে মুকলি কৰিলে ১৭ বন্দী ইজৰাইলে মুকলি কৰিলে ৩৯গৰাকী পেলেষ্টাইনী নাগৰিক পণবন্দীৰ দ্বিতীয় দল মুকলি হাৰ মানিলে নেকি হামাছে গোটেইখিনি বিস্তাৰিত ৰূপত আমি আপোনালোকক কম কিন্তু প্ৰথমে কৈ থওঁ যে যুদ্ধবিৰতি হৈছে বৰ্তমান ইজৰাইল আৰু হামাছৰ যুদ্ধ মধ্যস্থতাকাৰী কাটাৰে হস্তক্ষেপ কৰি কৈছিল যে পণবন্দীসকলৰ জীৱনৰ স্বাৰ্থত তেওঁলোকক ঘূৰাই অনাৰ স্বাৰ্থত যুদ্ধবিৰতি আৱশ্যক আৰু সেই অনুযায়ী যুদ্ধবিৰতি হৈছে হামাছে মুঠ ১৭গৰাকীক দ্বিতীয় পৰ্যায়ত মুকলি কৰি দিছে আৰু ইজৰাইলৰ তৰফৰ পৰা ৩৯গৰাকীক মুকলি কৰি দিয়া হৈছে আমি কৈ থওঁ যে এই মুকলি কৰি দিয়াসকলৰ ভিতৰত শিশু মহিলাও আছে উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে হামাছে আমেৰিকান এগৰাকী মাতৃ আৰু তেওঁৰ কন্যাক মুকলি কৰি দিছিল লগতে এজন বৃদ্ধক মুকলি কৰি দিছিল তাৰ পাছৰ ইয়াৰ দ্বিতীয় পৰ্যায়ৰ মুকলি প্ৰক্ৰিয়া যি মুকলি প্ৰক্ৰিয়াৰ ক্ষেত্ৰত কাটাৰৰ তৰফৰ পৰা বাৰে বাৰে কোৱা হৈছিল যে পণবন্দীসকলক মুকলি কৰি নিদিলে ইয়াৰ ভয়ংকৰ পৰিণাম হ'ব পাৰে কাৰণ পণবন্দী কেৱল ইজৰাইল বা পেলেষ্টাইনৰে নাই বিদেশী পৰ্যটকো আছে সেই বিষয়টো ভালদৰে চোৱা দৰকাৰ আৰু অৱশেষত হামাছে যি ১৭গৰাকীক দ্বিতীয় পৰ্যায়ত মুকলি কৰি দিছে তাৰে ১৩গৰাকী হৈছে ইজৰাইলৰ নাগৰিক আৰু ৪গৰাকী হৈছে থাইলেণ্ডৰ নাগৰিক তেওঁলোকক সকলোমে এৰি দিয়া হৈছে আৰু তেওঁলোকক ৰেড ক্ৰছ যিটো আন্তঃৰাষ্ট্ৰীয় সংস্থা আছে সেই ৰেড ক্ৰছৰ বিষয়ববীয়াৰ হাতত অৰ্পণ কৰে হামাছে ঠিক একেধৰণে ইজৰাইল সেনাবাহিনীয়ে পেলেষ্টাইনৰ যিসকল লোকক নিজৰ কাৰাগাৰত বন্ধ কৰি থৈছিল সেই লোকসকলৰ ভিতৰত ৩৯গৰাকীক মুকলি কৰি দিছে ৩৯গৰাকীৰ ভিতৰত শিশু আৰু মহিলাও আছে আৰু তেওঁলোকক মুকলিৰ পাছত অশ্ৰুসিক্ত নয়নেৰে সেই লোকসকলে পৰিয়ালৰ লোকৰ সাক্ষাৎ কৰেগৈ যি দৃশ্য আছিল অতি কৰুণ ইমান দিনে তেওঁলোকে অন্য দেশৰ বা শত্ৰু ৰাষ্ট্ৰৰ সেনাবাহিনী অথবা উগ্ৰপন্থীৰ হাতত বন্দী হৈ থাকিবলগীয়া হৈছিল কোনোবা যদি হামাছৰ হাতত বন্দী হৈ আছে কোনোবা আকৌ ইজৰাইলী সেনাবাহিনীৰ হাতত বন্দী হৈ আছে ইমান দিনে তেওঁলোকৰ ঘৰৰ মানুহৰ সৈতে কোনো সংযোগ নাছিল আগন্তুক কি হ'ব তাক লৈ তেওঁলোকে অনিশ্চয়তাত আছিল কোন সময়ত গুলি ফুটিব তেওঁলোকৰ শৰীৰত কোন সময়ত বোমা পৰিব তেওঁলোকৰ শৰীৰত তাক লৈ তেওঁলোক অনিশ্চয়তাত আছিল আশংকাত আছিল কিন্তু সৌভাগ্যৰ বিষয় যে তেওঁলোকে নিজৰ আত্মীয় স্বজনক লগ পাব পাৰিলে আকো এটা নতুন জীবন যেন তেওঁলোকে লাভ কৰিলে আৰু ৰেড ক্ৰছৰ বিষয়াসকলে যেতিয়া নিৰ্দিষ্ট গাড়ীৰ সহায়ত তেওঁলোকক উদ্ধাৰ কৰি নিজৰ পৰিয়াল পৰিজনৰ কাষলৈ লৈ গল সেই সময়ত সকলোৱে অশ্ৰুসিক্ত নয়নেৰে এজনে আনজনক হাবতি কান্দি কান্দি এই আনন্দৰ সময়খিনি উপভোগ কৰিলে এয়া হৈছে বিৰল মুহূৰ্ত তেওঁলোকৰ পুনৰ কৈছো তেওঁলোকে পুনৰবাৰ জীৱন দান পালে কিন্তু প্ৰশ্ন উঠিছে এই সময়খিনি এই পণবন্দীসকলক মুকলি কৰাৰ প্ৰক্ৰিয়া বা যুদ্ধ বিৰতি এইবোৰে কি হুচাইছে হামাস এতিয়া পৰাজিত হৈছিল কি যুদ্ধ লাহে লাহে হামাস নিখকতীয়া হৈ গৈছিল সেই বাতৰি আমি ইতিপূৰ্বে সম্প্ৰচাৰ কৰিছিলোঁ কিন্তু এই যুদ্ধ বিৰতি বা পণবন্দীসকলক মুকলি কৰি দিয়াৰ প্ৰক্ৰিয়াই হামাসক অধিক দুৰ্বল কৰি তুলিলে বা হামাস যে এতিয়া শক্তিহীন হৈ পৰিছে সেই দৃশ্যটো পৰিস্ফুট কৰিলে নেকি এতিয়া সকলো শেষ হোৱা নাই এয়া মাত্ৰ 4 দিনৰ যুদ্ধ বিৰতিহে কিতে এই 4 দিনৰ যুদ্ধ বিৰতিতে হামাসে নিজৰ হেৰুৱা শক্তি পুনৰ ঘূৰাই লবলৈ সক্ষম হ'ব পাৰে হয়তো যি তৃতীয় শক্তিয়ে হামাসক সহায় কৰি থকা বুলি কোৱা হৈছিল সেই তৃতীয় শক্তিৰ হাতত কিছু সময় আহি পৰিছে পুনৰ হামাসক শক্তিৰ যোগান ধৰিবলৈ হয়তো অস্ত্ৰ শস্ত্ৰৰ যোগান ধৰিবলৈ হয়তো মানৱ সম্পদৰ যোগান ধৰিবলৈ এতিয়া কোনো কথাই ক'ব নোৱাৰি এই 4 দিনৰ মাত্ৰ যুদ্ধ বিৰতিত আমি এইটো ক'ব নোৱাৰোঁ যে যুদ্ধ শেষ হৈ গ'ল এই 4 দিনৰ পাছতহে আচল ছবিখন পৰিস্ফুট হ'ব ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল Batoria